नमस्कार आपनलोक आटाइके मोर चेनेललै स्वागतम जनाइछो आजिर पुरा एटा नतुन काम हातत लैछो नतुन माने एतरते मोर बाबेके नतुन बेलेगे अलरेडी बहुत बेसी काम तो करिसे तथापिओ मय प्रथमबारर बाबे चेष्टा करिछो मोर निजाक एटा युट्युब चेनेल खुलि तात किसिमान भिडिओ आगबहा आखा करिछो आपनलके साय ভাল পাবো आरो जदि ভাল পায় তেনহলে মোক আগবাহি যাবলৈ সহায় কৰিব মোৰ চেনেলটো লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যাতে মোৰ যিকোনো ভিডিও আপোনালোকে প্ৰথমতে চাবলৈ পায় আৰু আপোনালোকে সাগে মন কৰিছে মই মোৰ ইউটিউব চেনেলটো এটা শব্দ ব্যৱহাৰ কৰিছো ইউনিক আজিকালি সকলোৱে ইউটিউব চেনেল খুলে তাত বিভিন্ন ধৰণৰ ৰেচিপি বিলাক আগবঢ়ায় বিভিন্ন ধৰণৰ ট্ৰেভেলিং ব্লগছ বিলাক দিয়ে মই সেই সকলোতকৈ কিছু ব্যতিক্ৰমভাৱে কৰিবলৈ চেষ্টা কৰিছো ব্যতিক্ৰম যদিও একেবাৰে সাধাৰণভাৱে কৰা হ'ব আৰু আশা কৰিছো আপোনালোকে চাই ভাল পাব তেনেহলে বলকছোন আজি আমাৰ ভিডিওটো আমি আৰম্ভ কৰো আমাৰ প্ৰথম ভিডিওটো হ'ব এটা ৰেচিপি বাহৰ চুঙাত দিয়া গাহৰি মাংস আৰু এইখিনিতে এটা কথা কৈ থওঁ মই একেবাৰে সাধাৰণভাৱে এই ৰেচিপিটো প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছো আদা নহৰুৰ বাহিৰে মই ইয়াত কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই এবাৰ আপোনালোকে চাই লওকছোন এই ৰেচিপিটোৰ কাৰণে আমাক কি কি সামগ্ৰী লাগিব ইয়াৰ কাৰণে লৈছো মই গাহৰি মাংস প্ৰায় আধা কেজি লাই শাক তাৰপিছত আছে ইফালে বিলাহী পিঁয়াজ নহৰু আদা কেঁচা জলকীয়া হালধি আৰু নিমখ চুঙাটো ফুপা দিবৰ কাৰণে আমাক লাগিব কলপাত তাৰপিছত ইফালে ধনিয়া আপোনালোকে মান ধনিয়া ল'ব পাৰে আৰু বাহৰ চুঙা এটা কথা মন কৰিব বাহৰ চুঙাটো যাতে কোমলীয়া বাহৰহে হয় এইখিনি মই লাই শাকখিনি এনেদৰে ছিঙি লৈছোঁ মই ছিঙা নাই মোৰ স্বামীয়ে ছিঙিছে তাৰপিছত কেঁচা জলকীয়াকেইটা কাটি দিছোঁ জ্বলা বেছি নাখাওঁ কাৰণে মই চাৰিটামানহে ব্যৱহাৰ কৰিছোঁ আপোনালোকে নিজৰ পচন্দ অনুযায়ী দিব পাৰে যদিহে জ্বলা বেছি খায় পিঁয়াজ দুটা কাটি লৈছোঁ সৰু সৰু এটা কথা মন কৰিব ডাঙৰ পিঁয়াজ হ'লে এটাই দিব আৰু মই সৰু কাৰণে দুটা দিছোঁ কাৰণ পিঁয়াজ বেছিকৈ হ'লে খাবলৈ সোৱাদটো অলপ বেয়া হৈ যায় যিমান পাৰি সেইকাৰণে কমাই দিব তাৰপিছত আমাক লাগিব বিলাহী মই দুটা বিলাহী ব্যৱহাৰ কৰিছোঁ আধা কেজি মাংসৰ কাৰণে দুটা বিলাহীয়ে যথেষ্ট আপোনালোকে নিজৰ পচন্দ অনুযায়ী দিব পাৰে বেছিকৈ যদি খায় এতিয়া মই মাংসখিনি কেৰাহীখনতে ঢালি দিলোঁ ইয়াত এতিয়া মিক্স কৰিম আদা নহৰুৰ পেষ্ট মই থেতেলিয়াইহে লৈছোঁ এইখিনি তাৰপিছত সোৱাদ অনুযায়ী আমাক লাগিব নিমখ হালধি অকণমান বেছি হালধি নিদিব ধনিয়াখিনি এনেকৈ ছিঙি দিব মান ধনিয়া যদি দিয়ে তেনেহ'লে খাবলৈ বেছিয়ে ভাল হয় খুব ধুনীয়া এটা গোন্ধ ওলায় তাৰ পৰা তাৰপিছত অলপ কেঁচা মিঠাতেল এনেদৰে তাত ঢালি গোটেইখিনি একেলগে সানি পেলাব সানোতে এটা কথা মন কৰিব লাই শাকখিনি যাতে ভাঙি যায় গোটেই বস্তুখিনি সানি হোৱাৰ পাছত আমাৰ চুঙাত ভৰাবৰ কাৰণে ৰেডি হৈ গ'ল এতিয়া এইখিনি আমি বাঁহৰ চুঙাকেইটাত এনেদৰে ভৰাই যাম দেখিছেনে লাই শাক গাহৰি মাংস বিলাহী কেঁচা জলকীয়া গোটেইখিনি এনেদৰে চুঙাটোত সুমুৱাই দিছোঁ আৰু খুব বেছি ঠেচি ঠেচি আপোনালোকে নভৰাব নহ'লে নিসিজিব আৰু ভুলতো কিন্তু পানী মিক্স নকৰিব লাই শাকৰ পৰাই পানী ওলাব আৰু কেঁচা বিলাহী যিহেতু ইয়াত দিয়া হৈছে গতিকে তাৰ পৰাই পানী ওলাব চুঙাত দিয়া গাহৰি মাংস
ধুনিয়াকে হৈ আছে, আমাৰ জুইকো ধুনিয়াকে জ্বলি আছে। ইয়াত আমাৰ বৰুৱাদা বহি আছে, লগত জেচি। জেচিৰো খুব ফূৰ্তি, সি গাহৰি মাংস খাবলৈ পাব বুলি চুঙাকেইটাৰ ওচৰৰ পৰা আঁতৰিয়ে যোৱা নাই। বাঁহৰ চুঙাকেইটা যেতিয়া পুৰি হ'ব, তেতিয়া আপোনালোকে তাৰ ভিতৰত থকা পানীখিনি ওলাই যাবৰ কাৰণে চুঙাকেইটা লুটিয়াই থ'ব, অৰ্থাৎ মুখখন তললৈ কৰি পিনি 10-15 মিনিটমান সময় থৈ দিব। আৰু অৱশেষত আমাৰ চুঙা ৰেডি হৈ গ'ল। এতিয়া আমি মুখখনিখন খুলি এয়া চুঙাটো কাটিবলৈ আৰম্ভ কৰিছোঁ। আমাৰ ওচৰত দা নাই, গতিকে আমি চোকা কটাৰীখনকে চুঙাটো ফালিবৰ কাৰণে ব্যৱহাৰ কৰিলোঁ। চুঙাটো ফালি লোৱাৰ পিছত এটা ষ্টীলৰ বাচন লৈ লৈছোঁ আৰু এখন চামুচেৰে মই এনেদৰে চুঙাটোৰ পৰা গাহৰি মাংসবোৰ উলিয়াই দিছোঁ। খুব বেছি গৰম হৈ থাকে, সেইকাৰণে আপোনালোকেও চামুচ এখন ব্যৱহাৰ কৰিব। আৰু শেষত এয়া আমাৰ গাহৰি মাংসৰ চুঙাত দিয়া ৰেচিপি তৈয়াৰ হৈ গ'ল। দেখিছেনে, ইয়াত অলপো পানী পানী ভাৱ নাই বা তেল তেল ভাৱো নাই। আপোনালোকে চেষ্টা কৰিব। আৰু এয়া মোৰ আন এটা গাহৰিৰ ৰেচিপি, লাই আৰু বিলাহী দি। আৰু শেষত এয়া আমাৰ সম্পূৰ্ণ থালিখন ৰেডি হৈ গ'ল। আশা কৰিছোঁ আপোনালোকে আমাৰ প্ৰথমটো ৰেচিপিৰ ভিডিঅ' চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে আপোনালোকে ঘৰতো এবাৰ চেষ্টা কৰি চাবচোন। একেবাৰে সাধাৰণ যদিও খাবলৈ কিন্তু কিছু ভাল লগা হয়। আৰু এইখিনিতে এটা কথা আপোনালোকক জনাই থওঁ, আমাৰ যিহেতু প্ৰথমটো ইউটিউব চেনেল, গতিকে এই চেনেলটো খুলিবলৈ গৈ এটা মজাৰ ঘটনা হৈছিল, সেইটো আপোনালোকক দেখাম আমাৰ পৰৱৰ্তী ভিডিঅ'ত। আপোনালোকে চাবচোন আৰু চাই কমেণ্ট কৰি জনাব কেনে পালে। আজিৰ আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ' লৈ খুব সোনকালে আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আৰু আমাৰ পৰৱৰ্তী ভিডিঅ'টো হ'ব পাতত দিয়া ব্ৰইলাৰ মাংস। আপোনালোকে অতি সোনকালে সেই ভিডিঅ'টো চাবলৈ পাব। তেতিয়ালৈকে বাই বাই।